থাম্বনেলটো দেখি চাগে আপুনি গম পাইছে যে আজি মই কাৰ বায়োগ্ৰাফি লৈছো। হয়, আজি মই আমাৰ অসমৰ গৌৰৱ সাহসী মহিলা বীৰাংগনা শ্বহীদ কনকলতা বৰুৱাৰ বায়োগ্ৰাফি লৈছো। আজি ভিডিঅ'টো তেওঁৰ বিষয়ে জানিব পাৰিব। তেওঁ জন্ম ক'ত হৈছিল আৰু তেওঁ কেনেকৈ আমাৰ দেশৰ কাৰণে শ্বহীদ হৈছিলে আৰু তেওঁক যিজন ব্যক্তিয়ে হত্যা কৰিছিলে তেওঁ শেষত গৈ কি হৈছিলে, এই সকলোবোৰ আজিৰ ভিডিঅ'টোত গম পাব। তাৰ কাৰণে আপুনি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব লাগিব। নমস্কাৰ, মই টিপনা হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল অসমীয়া গুৰুকুললৈ। শ্বহীদ কনকলতা বৰুৱা, তেওঁ জন্ম হৈছিলে 1924 চনৰ 22 ডিচেম্বৰত দৰং জিলাৰ গহপুৰ ওচৰৰ ৰঙাবাৰী গাঁৱত। তেওঁৰ দেউতাকৰ নাম আছিল কৃষ্ণকান্ত বৰুৱা আৰু মাকৰ নাম আছিল কণেশ্বৰী দেৱী। কিন্তু কি হ'ল, কনকলতা বৰুৱাই অকালতে নিজৰ মাকক হেৰুৱাব লগা হ'ল। তেওঁ সেই সময়ত বয়স আছিল মাত্ৰ 5 বছৰ। বহুত সৰু কালত তেওঁ মাকক হেৰুৱালে। তাৰপিছত তেওঁৰ দেউতাকে কি কৰিলে, কনকলতা বৰুৱা সৰু হৈ থকাৰ বাবে তেওঁৰ দেউতাকে দ্বিতীয়বাৰ বিয়া কৰালে। বিয়া কৰোৱাৰ পিছত কনকলতা বৰুৱাৰ যেতিয়া 13 বছৰ বয়স হৈছিলে তেতিয়া কনকলতা বৰুৱাই নিজৰ দেউতাক কৃষ্ণকান্ত বৰুৱাকো হেৰুৱাব লগা হ'ল। তাৰপিছত কেইদিনমান যোৱাৰ পিছত কনকলতা বৰুৱাই দ্বিতীয়গৰাকী মাতৃকো হেৰুৱালে। কনকলতা বৰুৱাই সৰু কালতে বহুতখিনি দুখ কষ্ট ভুগিব লগা হৈছিল আৰু তেওঁ সৰু কালতে ঘাত মাউৰা হ'ল। তাৰপিছত কনকলতা বৰুৱাক তেওঁৰ আইতাকে লালন পালন কৰিব ল'লে, তেওঁক চম্ভালিব ল'লে। আৰু কনকলতা বৰুৱা মাত্ৰ তৃতীয়মান শ্ৰেণীলৈকে পঢ়িছিলে, কিয়নো তেওঁৰ ঘৰৰ আৰ্থিক অৱস্থা ইমান ভাল নাছিলে। কনকলতা বৰুৱা সৰু কালৰ পৰা দেশপ্ৰেমী আছিলে। তেওঁ কেনেকৈ দেশৰ প্ৰতি প্ৰেম ভক্তি সৰু কালৰ পৰা আহিব ল'লে জানেনে? তেওঁ মোমায়েক দেৱেন্দ্ৰ নাথে সৰু কালৰ পৰা কনকলতা বৰুৱাক সকলোবোৰ সভাত লৈ যায়। সেই সকলোবোৰ সভাত লৈ যায় যিবোৰ সভাত দেশভক্তিৰ ওপৰত ভাষণ দিয়া হয় আৰু ইয়াৰ পৰা কনকলতা বৰুৱাই বহুত প্ৰেৰণা পাইছিলে। 1931 চনত কনকলতা বৰুৱাৰ মোমায়েক দেৱেন্দ্ৰ নাথে কনকলতা বৰুৱাক লৈ পেলাই এখন সভাত গৈছিলে আৰু সেই সভাখনৰ অধ্যক্ষ আছিলে জ্যোতিপ্ৰসাদ আগৰৱালা। আৰু তাত যেতিয়া জ্যোতিপ্ৰসাদ আগৰৱালাই দেশভক্তিৰ ওপৰত ভাষণ দিলে তেতিয়া ইয়াৰ পৰা কনকলতা বৰুৱাই বহুত প্ৰেৰণা পালে আৰু তেওঁ তেতিয়াৰ পৰা দেশৰ প্ৰতি প্ৰেম আৰু ভক্তি আৰু বেছি বাঢ়িব ল'লে। সেই সময়ত তেওঁ বয়স কিমান আছিল জানেনে? মাত্ৰ 7 বছৰ বয়স আছিলে। আৰু কনকলতা বৰুৱাই সেই সময়ত জ্যোতিপ্ৰসাদ আগৰৱালাই যিবোৰ দেশভক্তিমূলক গীত গাইছিলে এই গীতবোৰ শুনি তেওঁ বহুতখিনি প্ৰেৰণা পাইছিলে আৰু তেওঁৰ মনত উৎসাহ আহিছিলে। অকল তেওঁৰে নহয়, অসমৰ প্ৰতিজন ব্যক্তিৰে মনত উৎসাহ আহিছিলে, যোচ আহিছিলে। যেনেকৈ আমি এতিয়া দেশভক্তিমূলক এটা গান যদি শুনি দিয়াৰ লগে লগে আমাৰ গান শিয়ৰি উঠে আৰু আমাৰ মনত যোচ আহে, উৎসাহ বাঢ়ি যায়, ঠিক তেনেকৈ জ্যোতিপ্ৰসাদ আগৰৱালাই সেই সময়ত গোৱা গীতবোৰ শুনি সকলোৰে মনত উৎসাহ ভাৱটো আহিব লৈছিলে। তাৰপিছত এদিনাখন কি হ'ল, কনকলতা বৰুৱাৰ ককাকে গম পালে যে কনকলতা বৰুৱাই স্বতন্ত্ৰতা সংগ্ৰামত অংশগ্ৰহণ কৰিছে আৰু এই কথাটো গম পাই ককাকে কনকলতা বৰুৱাক ক'লে যে আজিৰ পৰা তুমি এই সংগ্ৰামত অংশগ্ৰহণ কৰিব নোৱাৰিবা। এতিয়া এই কথাষাৰ ককাকে কিয় ক'লে? ককাকে এইকাৰণেই ক'লে কাৰণ কনকলতা বৰুৱাক লৈ বহুতখিনি চিন্তা কৰে। কাৰণ সেই সময়ত যিটো পৰিস্থিতি হৈ আছিলে, ব্ৰিটিছৰ বিপৰীতে যিসকল ব্যক্তি যায় তেওঁলোকৰ হয়তো মৃত্যুদণ্ড দিয়া হয়, তেওঁলোকক হয়তো মাৰি পেলোৱা হয় নাইবা শাস্তি দিয়া হয়। দেশৰ যিবোৰ পৰিস্থিতি হৈ আছিল এইবোৰ দেখা পাই ককাকে ভয় খাইছিলে, সেইকাৰণে কনকলতা বৰুৱাক মানা কৰিছিলে। কিন্তু কনকলতা বৰুৱাই তেওঁ দেশৰ প্ৰতি ইমানে প্ৰেম, ইমানে ভক্তি আছিলে, তেওঁৰ মনত ইমানে যোচ আছিলে, উৎসাহ আছিলে, তেওঁ ককাকৰ কথা নুশুনিলে। তেওঁ ককাকক বুজালে আৰু তেওঁ স্বতন্ত্ৰতা সংগ্ৰামত অংশগ্ৰহণ কৰিছে। আৰু এইখিনিতে ক'ব বিচাৰোঁ যে কনকলতা বৰুৱা হেনো আজাদ হিন্দ ফৌজতো যাব বিচাৰিছিলে, কিন্তু তেওঁ আজাদ হিন্দ ফৌজত ৰিজেক্ট কৰিলে, যাৰ বাবে তেওঁ কি কৰিলে, জ্যোতিপ্ৰসাদ আগৰৱালাৰ মুক্তি বাহিনী সংগঠনৰ সদস্য হ'ল। আৰু জানেনে যে সেই সময়ত কনকলতা বৰুৱাৰ বিয়া ঠিক কৰা গৈছিলে, কিন্তু তেওঁ নিজৰ দেশৰ কাৰণে বিয়া নহ'ব বুলি ক'লে, তেওঁ মানা কৰি দিলে। তেওঁ বিয়া হোৱাটোতকৈ দেশৰ স্বাধীনতাটো বেছি ভৰিছিলে। এনেকুৱা আছিলে আমাৰ অসমৰ কনকলতা বৰুৱা, তেওঁৰ দেশৰ প্ৰতি প্ৰেম শ্ৰদ্ধা ভক্তি বহুত বেছি আছিলে। তাৰপিছত 1942 চনৰ 8 আগষ্টৰ দিনা আমাৰ মহাত্মা গান্ধী ডাঙৰীয়াই অখিল ভাৰতীয় কংগ্ৰেছ সমিতিৰ অধিৱেশনত তেওঁ ঘোষণা কৰিলে যে এতিয়াৰ পৰা আমি ভাৰত ত্যাগ আন্দোলন আৰম্ভ কৰিম। আৰু এইটো ঘোষণা কৰি দিয়াৰ পিছৰ পৰা পিছদিনাখনৰ পৰা এই আন্দোলন আৰম্ভ হ'ল। তাৰপিছত জ্যোতিপ্ৰসাদ আগৰৱালাই ভাবিলে যে এই আন্দোলন আমাৰ অসমতো কৰা যাওক। তেওঁ ভাবিলে যে তেজপুৰৰ পৰা আমি সকলো আন্দোলন কৰি কৰি গহপুৰৰ থানাত ব্ৰিটিছৰ পতাকাৰ সলনি আমাৰ জাতীয় পতাকা ঘূৰাম। আৰু এই ভাৰতীয় আন্দোলনৰ মুক্তি বাহিনী সংগঠনৰ সকলোবোৰ সদস্য জড়িত আছিলে আৰু ইয়াত কনকলতা বৰুৱা জড়িত হ'ল। তেওঁ ৰাতিপুৱা শোৱাৰ পৰা উঠি ঘৰৰ সকলোৰ পৰা বিদায় লৈ এই আন্দোলন কৰিবলৈ আহিলে। প্ৰতিজন ব্যক্তিৰ হাতত আমাৰ জাতীয় পতাকাখন আছিল, প্ৰতিজন ব্যক্তিয়ে আমাৰ জাতীয় পতাকাখন লগত লৈ চিঞৰি চিঞৰি আহিব ল'লে যে ইনকলাব জিন্দাবাদ, ইনকলাব জিন্দাবাদ, ভাৰত মাতা কি জয়, ভাৰত মাতা কি জয়, এনেকৈ চিঞৰি চিঞৰি সকলো আগুৱাই আহিল।
এনেকৈ আহি আহি তেওঁলোক গহপুৰ থানা পালেহি। আৰু যেতিয়া গহপুৰ থানা পুলিচে এই হুলস্থুল শুনিলে তেওঁলোক আগুৱাই আহি আৰু তেওঁলোকে আগভেটা দিলে, ৰাস্তাটো বন্ধ কৰি দিলে যে আপোনালোক আগবাঢ়ি আহিব নোৱাৰে, তেওঁলোকক তেনেকৈ ক'লে। তেতিয়া কনকলতা বৰুৱাই ক'লে যে মহাত্মা গান্ধী ডাঙৰীয়া আমাক আদেশ দিছে আমাক আগুৱাই যাব দিয়ক, আপোনালোকৰ লগত আমাৰ একো কথা নাই, আপোনালোকে আমাক আগুৱাই যাব দিয়ক, তেনেকৈ ক'লে। কিন্তু সেই পুলিচজনে ক'লে যে আপোনালোক আগবাঢ়ি আহিব নোৱাৰে, যদি আপোনালোক আগবাঢ়ি আহে তেনেহ'লে আমি বিহিত ব্যৱস্থা লওঁ, তেনেকৈ ক'লে। কিন্তু কনকলতা বৰুৱা তেওঁ প্ৰথমতে আছে, তেওঁ আমাৰ জাতি পতাকাখন ল'লে, তেওঁ বুকু ফিন্দাই সাহসেৰে তেওঁ আগুৱাই গ'ল আৰু লগত তেওঁ লগত সকলোবোৰ আগুৱাই গ'ল। আৰু তেনেকুৱাতে পুলিচৰ লগত টানা আজোৱাৰ হ'ব হ'ল, পুলিচে যাব নিদিয়ে আৰু তেওঁলোকে নেৰে। এনেকৈ কৰি থাকোঁতে পুলিচে ক'লে যে লাষ্ট ৱাৰ্নিং দিছোঁ, আপোনালোক আগবাঢ়ি নাহিব, যদি আপোনালোক আগবাঢ়ে তেনেহ'লে আপোনালোকক আমি গুলিয়াই শেষ কৰি দিম। তেতিয়া কনকলতা বৰুৱাই কি ক'লে জানেনে, তেওঁ ক'লে যে আপোনালোকে আমাৰ শৰীৰটো নষ্ট কৰিব পাৰিব, গুলিয়াই আমাৰ শৰীৰটো নষ্ট কৰিব পাৰিব, কিন্তু লোহাৰে বনোৱা আমাৰ আত্মাটোক কেনেকৈ নষ্ট কৰিব, তেওঁ এনেকৈ ক'লে। তেওঁ ভয় নকৰি আগুৱাই আমাৰ জাতীয় পতাকাখন লৈ ইনকলাব জিন্দাবাদ বুলি চিঞৰি ভাৰত মাতা কি জয় বুলি কনকলতা বৰুৱা আগুৱাই গ'ল। আৰু তেতিয়াই বগাই কছাৰীয়ে কি কৰিলে, কনকলতা বৰুৱাৰ বুকুতে গুলিয়াই দিলে আৰু গুলিয়াই দিয়াৰ লগে লগে কনকলতা বৰুৱা মাটিত পৰি গ'ল। কিন্তু তথাপিতো তেওঁ আমাৰ জাতীয় পতাকাখন মাটিত পৰিব নিদিলে, তেওঁ ধৰি আছিলে। যেতিয়াই কনকলতা বৰুৱা পৰি গ'ল তেতিয়াই মুকুন্দ কাকতিয়ে কনকলতা বৰুৱাৰ হাতৰ পৰা আমাৰ জাতীয় পতাকাখন থাপ মাৰি ধৰিলে আৰু তেওঁ সেই জাতীয় পতাকাখন লৈ আগুৱাই আহিলে। আৰু পুলিচে কি কৰিলে, তেওঁকো গুলিয়াই দিলে, গুলিয়াই দিওঁতে তেওঁ মাটিত পৰি গ'ল। কিন্তু তথাপিও তেওঁ আমাৰ জাতীয় পতাকাখন পৰিব নিদিলে মাটিত, আৰু তেওঁক দেখি বেলেগ এজনো সাহস কৰি আহিব ল'লে, তেনেকৈ ইজনে সিজনে আগবাঢ়ি বাঢ়ি আহিব ল'লে, তেনেকৈ কৰি কৰি আগুৱাই আগুৱাই আহিছে। কিন্তু তথাপিতো কোনো এজনে আমাৰ জাতীয় পতাকাখন মাটিত পৰিব নিদিলে। খগেশ্বৰ বৰুৱা, হেমকান্ত বৰুৱা, ভোলা বৰদলৈ এনেকৈ ইজনৰ পিছত সিজন আহিবলৈ, আৰু এনেকৈ কৰি কৰি শেষত গৈ ৰামপতি ৰাজখোৱাই গহপুৰ থানাৰ ওপৰত গৈ ব্ৰিটিছৰ পতাকাৰ সলনি আমাৰ জাতীয় পতাকাখন উৰুৱাই গ'ল আৰু তেওঁলোকে সফল হৈ ইয়াত। এনেকৈ আমাৰ অসমৰ কনকলতা বৰুৱা আমাৰ দেশৰ কাৰণে শ্বহীদ হয়। তেওঁৰ বয়স তেতিয়া কিমান আছে জানেনে, মাত্ৰ 17 বছৰ বয়স আছিলে। তাৰপিছত এনেকৈ কেইদিনমান যোৱাৰ পিছত যিজন ব্যক্তিয়ে, যিজন পুলিচে বগাই কছাৰী আপোনাৰ কনকলতা বৰুৱাক হত্যা কৰিছিলে, সেই ব্যক্তিজন কি হয়, পাগল হয়। পাগলে তেওঁ কি কৰে, নিজেই ছুইচাইড কৰে, তেওঁ এটা কুঁৱাত জাঁপ দি মৰি থাকে। আৰু আপুনি এটা কথা জানেনে যে 2020ত ইণ্ডিয়ান কোষ্ট গাৰ্ড শ্বিপে ICJS-এ আমাৰ অসমৰ কনকলতা বৰুৱাৰ নামৰ এখন যুদ্ধ জাহাজ বনায় যিখনৰ নাম দিয়ে ICJS কনকলতা বৰুৱা। সঁচাকৈ আমি গৌৰৱ অনুভৱ কৰোঁ যে আমাৰ কনকলতা বৰুৱাৰ নামৰ এখন যুদ্ধ জাহাজ বনাইছে। আৰু এই জাহাজখন বনাইছে আমাৰ ভাৰত চৰকাৰৰ ভিতৰত কাম কৰা এটা কোম্পানী, যিটোৰ নাম হৈছে গাৰ্ডেন ৰিচ শ্বিপ বিল্ডাৰ্ছ এণ্ড ইঞ্জিনিয়াৰ্ছ লিমিটেড। আৰু আজিৰ ভিডিঅ'টো ইমানেই। শ্বহীদ কনকলতা বীৰাংগনা কনকলতা বৰুৱাৰ বিষয়ে মোৰ যিখিনি নলেজ আছিলে, মই যিখিনি তেওঁৰ বিষয়ে জানো, সেইখিনি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আই হোপ আপোনালোক সকলোৱে তেওঁৰ বিষয়ে জানি বহুত ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। যদি আপোনালোকে মোক ছ'চিয়েল মিডিয়াত ফ'ল' কৰিব বিচাৰে তেনেহ'লে মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিছোঁ, আপোনালোক সকলোৱে মোক ফ'ল' কৰিব পাৰে। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ।